সংবাদ সেৱাৰ লগত জড়িত থকা সাংবাদিক বন্ধুসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ নাম ফৰিদউদ্দিন মোগল, দৃষ্টি ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি এন জি অ'ৰ সভাপতি। আজি আমাৰ এই দৃষ্টি ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি এন জি অ'ৰ পৰিচালনাত আৰু জোনাকী ক্লাবৰ সহযোগিতাত নৈশাপুৰ মেজপাৰা মাছখেলি খেলপথাৰত আমি এখন চাৰিদলীয় লেট সঞ্জয় মাৰাণ্ডি মেমৰিয়েল ওৱান ডে নকআউট ক্ৰিকেট টীমৰ আয়োজন কৰিছোঁ। এই ক্ৰিকেট টীমখন আয়োজন কৰাৰ মূল উদ্দেশ্য হ'ল, আজি এই মোবাইলৰ সময়ত আমাৰ নতুন প্ৰজন্ম যি সময়ত খেল ধেমালিৰ লগত ব্যস্ত থাকিব লাগে, পঢ়া শুনাৰ উপৰঞ্চি সময়খিনি সেই সময়ত আমি চাব পাওঁ চবে মোবাইল লৈ ব্যস্ত। আমি নতুন প্ৰজন্মক এটা মেছেজ দিব বিচাৰি আছোঁ, যদি আমি সুঠাম দেশৰ অধিকাৰী হ'ব বিচাৰোঁ, লগতে যদি আমি ভাতৃত্ববোধৰ এনাজৰীডাল আৰু মজবুত কৰিব বিচাৰোঁ, তেনেহ'লে যিকেইটা মাধ্যম আছে একাতৰ এনাজৰীডাল মজবুত কৰা, তাৰে এটা অন্যতম মাধ্যম হ'ল খেল ধেমালি। তাৰে অংগ হিচাপে আমি লেট সঞ্জয় মাৰাণ্ডি মেমৰিয়েল ওৱান ডে নকআউট ক্ৰিকেট টুৰ্ণামেণ্টখন ইয়াত আয়োজন কৰিছোঁ। লগতে আপোনালোকক আমি চব ক্ৰীড়াপ্ৰেমী ৰাইজৰ জ্ঞাতাৰ্থে এইখিনিতে আৰু এটা ঘোষণা কৰোঁ যে আমি যিগৰাকী ব্যক্তিৰ নামত এই খেলখন দিছোঁ, তেখেত আমাৰ এন জি অ'ৰ প্ৰতিষ্ঠাপক উপদেষ্টা আছিল, তেখেত আজি আমাৰ মাজত নাই, সকলোৱে তাক শ্যামদা বুলি চিনি পাওঁ আমি। এইখন অঞ্চলৰ যিগৰাকী আমি যিমান কেইগৰাকী খেলুৱৈ আছোঁ, প্ৰাক্তন খেলুৱৈ, ভলীবল খেলুৱৈ, ফুটবল খেলুৱৈ, ক্ৰিকেট খেলুৱৈ, চবে কিন্তু আমি শ্যামদাৰ হাতত হাত ধৰি আমি খেল ধেমালিৰ জগতত প্ৰৱেশ কৰিছিলোঁ। হয় পৃথিৱীৰ পৰা মেলানি মাগিবই লাগিব, বিদায় মাগিবই লাগিব, এটা সময়ত আমাক চবকে এৰি থৈ আমাৰ শ্যামদা এই পৃথিৱীৰ পৰা গুচি গ'ল। শ্যামদা দেখাই থৈ যোৱা এই বাটৰে যাতে আমি আগুৱাই যাব পাৰোঁ আৰু তেখেতৰ স্মৃতি যাতে আমি আমাৰ মাজত চিৰজীৱন ৰাখিব পাৰোঁ, তাৰে এটা অংগ হিচাপে এই খেল ধেমালিখিনি আমি আয়োজন কৰিছোঁ। লগতে আপোনালোকে চাবলৈ পাইছে এই খেল ধেমালিৰ এটা অংগ হিচাপে পৰিৱেশ সম্পৰ্কে এটা সচেতনতাৰ কাৰণে আমি কি কৰিলোঁ, প্ৰতিগৰাকী খেলুৱৈ লগতে উপস্থিত থকা অতিথিসকলৰ মাজত আমি এজোপাকৈ গছপুলি বিতৰণ কৰিছোঁ। যিকেইটা দলত ইয়াত অংশগ্ৰহণ কৰিছে প্ৰতিটো দলৰ মাজতে আমি এজোপাকৈ গছপুলি প্ৰতিগৰাকী খেলুৱৈৰ উদ্দেশ্যে আমি বিতৰণ কৰিম। আমি সবকে এটা অনুৰোধ জনাওঁ, এই গ্লোবেলাইজেশ্যনৰ সময়, কল কাৰখানাৰ সময়, বিভিন্ন অনাহক কাৰণত আমি যেতিয়া গছ গছনিবিলাক কাটি আমি তহলং কৰি আছোঁ, পৃথিৱীৰ ভাৰসাম্যখিনি নষ্ট হৈ আছে, এই পৃথিৱীৰ ভাৰসাম্যখিনি যাতে আমি ৰক্ষা কৰিব পাৰোঁ, তাৰ পৰা এতিয়াৰ পৰা যদি আমি প্ৰচেষ্টাখিনি হাতত নলওঁ, এটা সময়ত কিন্তু আমি এই মানুহ হিচাপে পৃথিৱীৰ বুকুত আৰু জীয়াই থাকিব নোৱাৰিম। আৰু লগতে আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাৰ ইয়াত আজি আমাৰ ইয়াত উপস্থিত হৈছে লোকেল গাঁওৰক্ষী বাহিনীৰ সম্পাদকসকল, আমাৰ প্ৰাক্তন খেলুৱৈসকল, আমাৰ লেট সঞ্জয় মাৰাণ্ডি যিগৰাকী আমাৰ আছিল দাদা, তেখেতৰ সহধৰ্মিনী ইয়াত উপস্থিত হৈছে, আমাৰ গাঁওবুঢ়াহঁত উপস্থিত হৈছে, জোনাকী ক্লাবৰ কৰ্মকৰ্তাসকল উপস্থিত হৈছে। আটাইলৈ আমি আমাৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন, প্ৰীতি আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ এইখিনি আমাৰ কাৰ্যসূচীত উপস্থিত থকাৰ কাৰণে। আজি কিমানখন দলৰ ইয়াতে অংশগ্ৰহণ কৰি প্ৰতিদ্বন্দ্বিতা কৰিব? আজি আমাৰ মাজত এইখন প্ৰতিযোগিতাত চাৰিটা দলে অংশগ্ৰহণ কৰিব। ইতিমধ্যে আমাৰ চি এছ কে শ্ৰীৰামপুৰ আছাম ক্ৰিকেট দল আৰু তুলসীবিল ক্ৰিকেট টীম তুলসীবিলে আমাৰ প্ৰথমখন ছেমিফাইনেলত প্ৰতিদ্বন্দ্বিতা কৰি আছে। দ্বিতীয়খন ছেমিফাইনেলত প্ৰতিদ্বন্দ্বিতা কৰিব আমাৰ আৰ এন স্পৰ্টছ একাডেমি কোচবিহাৰ ৱেষ্ট বেংগল, আৰু তাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিব নাইট ৰাইডাৰ্ছ ক্ৰিকেট টীম কোকিলাডাঙা ধুবুৰী। এই চাৰিটা দলৰ মাজতেই আমাৰ আজিৰ এইখন খেল সীমাবদ্ধ থাকিব।